হ্যালো এভরিওয়ান, গুড মর্নিং। আশা করছো সকলিয়ে ভালে আছে, ময়ও ভালে আছো। মই লিলি, পুনর্বার স্বাগতম জানাইছো মোর চ্যানেলের অন্য একটা ভিডিওলৈ। আশা করছো ভিডিওটো চাই আপনাদের ভাল পাব, আর যদিহে মোর ভিডিওটো ভাল পায় আপনাদের লাইক কমেন্ট শেয়ার আর লগতে মোর চ্যানেলটো সাবস্ক্রাইব করবলে একবারে নাপাহরিব। আর ভিডিওটোর শেষত জানাবলে নাপাহরিব ভিডিওটো কেনেকুয়া পালে। তো ৰাতিপুৱাৰ পৰা কাম কাজ ষ্টাৰ্ট হৈ গৈছে, এয়া বিছনাটো পাৰি ললোঁ আৰু এতিয়া ছোৱালীজনীক ব্ৰাছ কৰাই লওঁ। ৰাতিপুৱাৰ পৰা বহুত দৌৰাদৌৰি হয়, উঠিছোঁ জলদিয়ে কিন্তু ছোৱালীজনী দেৰিকৈ উঠিছে, এইবাবে আমি ব্ৰেকফাষ্ট কৰিলোঁ, হাজবেণ্ড দোকানলৈ গ'ল আৰু তাৰ পিছত ছোৱালীজনী টোপনিৰ পৰা সাৰ পালে। বিছনাটো পাৰি পেলাই ছোৱালীজনী ব্ৰাছ কৰাই ললোঁ আৰু লগতে একেবাৰে যিহেতু তাই আজি দেৰিকৈ উঠিছে সেইকাৰণে তাইক গা ধুৱায়ো আনিলোঁ আৰু এতিয়া ছোৱালীজনীক ৰেডি কৰি ললোঁ আৰু তাৰ পিছত ছোৱালীজনীক খুৱাই লোৱাৰ পিছত মই ঘৰৰ কামত হাত দিব লাগিব। তো এইফালে চাইছে মই ৰুম ঠিক কৰি আছোঁ, চফা পাৰি আছোঁ আৰু বিছনাত একেবাৰে ছোৱালীজনীক মানে খেলা বস্তু দি ভৰি আছে, সদায় খেলাবিলাক ঢালে কিন্তু নেখেলে। তো এনেকৈ মই ঠিক কৰি থাকিব লগা হয়। তো যিয়ে নহওক, বাচ্চা থাকিলে প্ৰত্যেকটো ঘৰৰে এইটো কাম। তো এনেকৈ ৰুমটো দুটা ৰুমে ঠিক ঠাককৈ পাৰি ললোঁ আৰু এতিয়া ছোৱালীজনীক তিয় এটা কাটি দিওঁ, কাৰণ কি দেৰি হৈছে তাই ব্ৰেকফাষ্ট কৰা। এতিয়া ভাবিলোঁ আৰু তাই তিয় খাই বিৰাট ভাল পায়, বেলেগ অন্য ফল একোৱেই ভাল নাপায়, তিয়টো অকণমান খাই পেলাই ভাল পায়, সেইকাৰণে তাইক তিয় এটা কাটি দিছোঁ। তো এতিয়া তাইক খাবলৈ দিওঁ। তুমি কি খাইছা? তিয় খাইছা? তিয় খাইছা? কি কৈছা? কোৱা তিয়, কোৱা। তো ছোৱালীজনীক তিয় খাবলৈ দি মই ঘৰৰ বাকীখিনি কামো কৰি ললোঁ আৰু এতিয়া আহি গৈছোঁ দুপৰীয়াৰ সাজ বনাবলৈ। তো আজি দুপৰীয়াৰ সাজত আছে জিকা আলু দি মাছৰ জোল আৰু কিবা এটা ভাজি কৰিম, এতিয়ালৈকে ভবা নাই। তো এয়া মই জিকা আলু আঞ্জা বনাই আছোঁ মাছৰ সৈতে। আৰু এয়া মোৰ দুপৰীয়াৰ সাজ হৈ আছে। তো দুপৰীয়া খোৱা লোৱা কৰাৰ পিছত পুনৰ আপোনালোকৰ লগত লগ পাম আৰু কিছু কথা পাতিম। হাই ফ্ৰেণ্ডছ, দুপৰীয়াৰ খোৱা লোৱা কৰি ফ্ৰেছ হৈ আহি গ'লোঁ আপোনালোকৰ লগত কথা পাতিবলৈ। আৰু আজিৰ দুপৰীয়াৰ খোৱাত আছিল জিকা মাছেদি আৰু স্কোৱাচ ভাজি কৰিছিলোঁ সৰু সৰুকৈ কাটি পেলাই। তো আজি আৰু বিশেষ একো নাছিল, এয়াই আছিল। তো খোৱা লোৱা কৰি গোটেইখিনি কাম আজৰি কৰি এতিয়া অকণমান ফ্ৰী হৈ আহিলোঁ। তো যোৱাটো ভিডিঅ'ত আপোনালোকক কৈছিলোঁ যে মেহেন্দিটোৰ কেনেকুৱা কালাৰ হয় আপোনালোকক দেখুৱাম কেনেকুৱা লাগে। মেহেন্দিৰ কালাৰটো তেনেকৈ উঠা নাই, নাজানো এইটো সঁচা নে মিছা কথাটো, যে মেহেন্দিৰ কালাৰ উঠিলে হাজবেণ্ডে বহুত মৰম কৰে আৰু নুঠিলে হাজবেণ্ডৰ মৰমটো কম বুলি কোনেও নকয়। এফালে ভাবোঁ যে প্ৰথমৰ পৰা যেনেকৈ তেওঁ মানে ভাল পোৱাৰ পৰা যেনেকৈ মোক ছাপৰ্ট মৰম কৰি আছে তেনেকুৱা অৱশ্যে বৰ্তমানলৈকেও কৰি আছে। তো সেই ক্ষেত্ৰতে ভাবোঁ যে এইটো কথাটো সিমান এটাও সত্য নহয় চাগে, যে মেহেন্দিৰ কালাৰ উঠিলে হাজবেণ্ডে মৰম কৰে আৰু নহ'লে নকৰে বুলি, সিমান এটা সত্য নহয় বুলি চাগে মোৰ সেইটো এটা বিশ্বাস হ'ল। কাৰণ কি, মই যিহেতু মানুহটোৰ লগত আজি 4 বছৰ ধৰি আছোঁ, আজিলৈকে তেওঁ এনেকৈ একো কৰা নাই যে যোনটোত মই ভাবিবলৈ বাধ্য হ'ম যে তেখেতে মোক অকণমান কম মৰম কৰে বুলি। তো কি ক'ম, একচুৱেলি তেখেতে মোক বহুত ছাপৰ্ট কৰে। আজি এই ইউটিউবৰ ক্ষেত্ৰতো তেখেতৰ ছাপৰ্টৰ কাৰণে মই ইমানখিনি আহিছোঁ, বা মানে এনেকুৱা যে কিমানখিনি আগবাঢ়িছোঁ মই ক'বলৈ নাযাওঁ,
কিন্তু এই যে মই ভিডিও দি আছো বা ভিডিও কৰাৰ বাবে যেনেকুৱা যি যি বস্তুৰ প্ৰয়োজন বোলে আজি এইটোৰ প্ৰয়োজন কালি এইটোৰ প্ৰয়োজন কালি তেনেকুৱা এটা বস্তুৰ প্ৰয়োজন সকলোবিলাক বস্তু কোনোদিনো মানা কৰা নাই ইউটিউবৰ ক্ষেত্ৰতো 100% ছাপৰ্ট মোৰ হাজবেণ্ড আছে আৰু সেইকাৰণে সেই আগ্ৰহেৰে মই আজিলৈকে মানে ভিডিঅ' বনাই আছোঁ মানে ষ্টপ হৈ যোৱা নাই মই তো আৰু এনেও সকলোবিলাক ক্ষেত্ৰতে মোক তেনেকৈ ছাপৰ্ট কৰি থাকে তো এনেকুৱা ছাপৰ্টিং এটা হাজবেণ্ড পাই মই আচলতে বহুত লাকি আৰু সঁচাই মই ভাবোঁ যে চাগে ইয়াতকৈ ভাল হাজবেণ্ড মই নাপালোঁ হয় যদি তেখেতৰ লগত বিয়া নহ'লোঁ হয় তো এই ভিডিঅ'ৰ জৰিয়তে মই ক'বলৈ খুজিছোঁ তেখেতে মোক যিমানখিনি ভাল পায় ময়ো তেখেতক বহুত বহুত ভাল পাওঁ তো তেখেতৰ কাৰণে আজি এই ভিডিঅ'টোৰ জৰিয়তে মই ক'লোঁ আৰু এনেওতো কৈয়ে থাকোঁ যে তেখেতেও জানে একচুৱেলি যেতিয়া হাজবেণ্ড ৱাইফৰ মাজত এটা ভালপোৱা থাকিব অট'মেটিক গম পায় কাৰণ কি ভালপোৱা থাকিলে কেতিয়াও কাজিয়াৰ সৃষ্টি নহয় আৰু বুজা পৰাটো বহুত হয় তো তেনেকুৱা আমাৰো আমি দুইজনী কিবা এটা কাম কৰিব লাগে বহুত বুজা পৰাকৈ কৰোঁ আৰু একচুৱেলি আমাৰ মাজত বহুত তেখেতে মোক যিমান পৰিমাণে ভাল পায় ময়ো তেখেতক বহুত পৰিমাণে ভাল পাওঁ তো আজি এই ভিডিঅ'টোৰ জৰিয়তে মই ক'ব খুজিছোঁ যে মিষ্টাৰ নাথ আই লাভ ইউ চ' মাছ মই আপোনাক বহুত ভাল পাওঁ আৰু এই জনমত মানে আটাইতকৈ মই লাকি এটা ক্ষেত্ৰতে যে মই আপোনাক হাজবেণ্ড হিচাপত পাইছোঁ চ' লাভ ইউ চ' মাছ মিষ্টাৰ অৰূপ নাথ মোক ভাল পোৱাৰ বাবে আৰু ৱাইফ হিচাপে স্বীকৃতি দিয়াৰ বাবে তো আজি আৰু বিশেষ একো নকওঁ লাষ্টত আৰু এটা কথা ক'ম নিজৰ মাজত ভালপোৱা থাকিলে মেহেন্দি একোৱেই কৰিব নোৱাৰে মেহেন্দিৰ কালাৰ নুঠিলেও নিজৰ মাজত ভালপোৱাটো থাকিব আৰু মেহেন্দিৰ কালাৰ খুব বেছি হ'লেও মানে উঠিলেও যদি নিজৰ মাজত ভালপোৱা নাথাকে তেতিয়াহ'লে মেহেন্দিৰ কালাৰত ভালপোৱা আনি দিব নোৱাৰে চ' আৰু বিশেষ একো নকওঁ ভিডিঅ'টো বহুত ডাঙৰ হৈ যাব তো আজিলৈ ভিডিঅ'টো ইয়াতে সামৰোঁ বাই বাই টেক কেয়াৰ নেক্সট লগ পাম আৰু এটা নতুন ভিডিঅ'ত আশা কৰিছোঁ আপোনালোকে ভালে থাকিব